Namaskar, my Dr. Debashish Kaushik, Narayana Superspeciality Hospital, Amin Gaon, my internal medicine department, Kosekitso. As ye e video to Zurate Apunalukok, my diabetes reward Kisukovisari. Diabetes Apunalukazani, Albor Hoyta, diabetes or capital order of a person, retributive diabetes, Iman Rugia Satariata, Bohulon Homer, Harbor Hotase. Diabetes will cover on the Ami Hatante. Diabetes or kebato prokar tothapi ami khabatante type 2 diabetes jitu ase he bishoye kotha patim type 2 diabetes or jodi ami risk factor bishoye kotha patu je risk factor kihor pora diabetes to hobo pare yate ketaman pradhan bishoye ahe eta hoise met bohulota tar mulote ase ami jodi amar khadya bilak khadya phakto bhal na hoy ami sugar jetio khadya beshi koi khau aru tar logote amar jodi dintut যিধৰণৰ এক্সাৰচাইজ কৰিব লাগে বা যিধৰণে যিমানখিনি আমি কেলৰি বাৰ্ণ কৰিব লাগে যিমান ধৰণে খোজ কাঢ়িব লাগে বা অন্য যিকোনো ফিজিকেল এক্টিভিটি কৰিব লাগে তাকে নকৰি যদি দিনটো আমি শুই বহি কটাওঁ তেনেহ'লে আমাৰ শৰীৰত যিখিনি আমি খাদ্য খালোঁ সেই খাদ্যখিনি সম্পূৰ্ণৰূপে আমি খৰচ কৰিব নোৱাৰোঁ সেই কেলৰিখিনি এইটো এটা প্ৰধান কাৰণ তাৰ লগতে অন্য কিছুমান কাৰণো আছে যেনেকৈ আমাৰ খাদ্যভাগ যিখিনি আছে তাতে আমি মূলতঃ কাৰ্বহাইড্ৰেট জাতীয় খাদ্য আমাৰ বেছিকৈ থাকে ইও এটা ৰিস্ক ফেক্টৰ হয় প্লাছ কিছুমানৰ আমাৰ ফেমিলি হিষ্ট্ৰি থাকে আমাৰ পৰিয়ালৰ বহুতৰে ডায়েবেটিছ আছিলে আমাৰ মা দেউতাৰ হ'ব পাৰে বা বংশৰ অন্য লোকৰ হ'ব পাৰে সিও এটা ৰিস্ক ফেক্টৰ হ'ব পাৰে এতিয়া ডায়েবেটিছৰ ট্ৰিটমেণ্টৰ বা প্ৰিভেনশ্যনৰ কথা আহিলে আমি কি কৰিব পাৰোঁ আমি প্ৰথম কথা হ'ল আমাৰ খাদ্যভাগখিনি শুদ্ধ কৰিব পাৰোঁ আমি যদি চুগাৰৰ পৰিমাণটো যিমান পাৰি সিমান কমাই আনো আমি যদি আমাৰ খাদ্য যথেষ্ট পৰিমাণৰ সতেজ শাক পাচলি ৰাখোঁ যথেষ্ট পৰিমাণে আমি পানী খাওঁ প্লাছ দিনটোত অন্ততঃ আমি যি আধা ঘণ্টা বা 45 মিনিট সময় নিজৰ কাৰণে উলিয়াই খোজকাঢ়োঁ দৌৰোঁ চাইকেল চলাওঁ ভলীবল খেলোঁ বেডমিণ্টন খেলোঁ যিকোনো ধৰণৰ সাঁতুৰিব পাৰোঁ আপোনালোকে যি ভাল পায় সেই ধৰণৰ ফিজিকেল এক্টিভিটি কৰিব পাৰে তাৰ পৰা আপোনালোকৰ ডায়েবেটিছৰ প্ৰিভেনশ্যনত ই বহুত সহায় কৰিব তাৰ লগতে আমি যদি ডায়েবেটিছৰ ট্ৰিটমেণ্টৰ ফাললৈ আহোঁ প্ৰথম কথা যিটো ধৰণে ক'লোঁ আপোনাৰ লাইফষ্টাইল চেঞ্জেছ আপুনি এক্সাৰচাইজ কৰিলে খাদ্যভ্যাস শুদ্ধ কৰিলে তাৰ লগতে বোলে সেইখিনিত আপোনাৰ চুগাৰটো কণ্ট্ৰল হোৱা নাই তেনেহ'লে আপোনাৰ নিকটতম চিকিৎসালয়লৈ গৈ তাৰ চিকিৎসকৰ আপুনি যদি পৰামৰ্শ মতে ডায়েবেটিছৰ ট্ৰিটমেণ্টটো লয় তেনেহ'লে আপোনাৰ চুগাৰটো কণ্ট্ৰলত থাকিব তাৰ লগতে আমাৰ ডায়েবেটিছৰ যিবিলাক লং টাৰ্ম কমপ্লিকেশ্যনছ উদাহৰণস্বৰূপে আমাৰ ডায়েবেটিছৰ পৰা নাৰ্ভৰ দোষ হ'ব পাৰে আমাৰ কিডনীৰ দোষ হ'ব পাৰে হাৰ্টৰ বা অন্য কাৰ্ডিঅ'ভাস্কুলাৰ ইলনেছ এনে ষ্ট্ৰোক হাৰ্ট এটেক ইত্যাদিৰ ৰিস্কবিলাক বাঢ়ি যায় এইবিলাকো আপোনালোকে কণ্ট্ৰলত ৰাখিব পাৰিব গতিকে এই ধৰণে আপোনালোকে নিজকে সুস্থভাৱে ৰাখক ইয়াকে কৈ মই এই ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ